আইতা আইতা, আমি কাহিনী শুনিম। শুনাই আছো ডক্স, কিন্তু অলপ সময় ৰবা। ঠিক আছে আইতা। বহুত ভাল তোমালোক, তোমালোক দুয়োজনে বহুত বুজি পোৱা হৈ গলা। তোমালোক দুয়োজনে মোক পঢ়াৰ সময়ত অসুবিধা কৰা নাছিলা। সমজদাৰটো মই হয়েই। তেনেহলে আইতা, প্লিজ আমাক কাহিনী শুনোৱা। তোমালোকক মই কোনটো সাধু শুনাও? যাদুৰ কিতাপৰ কাহিনী কেনেকুৱা লাগিব? যাদুৰ কিতাপ? এজন চতুৰ নামৰ ল'ৰা আছিল, তাৰ কিতাপ পঢ়িবলৈ বহুত ইচ্ছা আছিল। সি গোটেই দিন গোটেই ৰাতি কিতাপেই পঢ়ি আছিল। চতুৰৰ আটাইতকৈ ভাল লগা ঠাইটুকুৰা আছিল লাইব্ৰেৰী। কি? এটা লাইব্ৰেৰী? কিমান ব'ৰ হয় লাইব্ৰেৰী! এনেকুৱা কথা নহয় সোহম, লাইব্ৰেৰী অশান্তিকৰ ঠাই নহয়। আইতা, আপুনি আগৰখিনি কওক না। চতুৰক সদায় লাইব্ৰেৰীতে পোৱা গৈছিল। চতুৰৰ কোনো বন্ধু নাছিল। এদিনাখন চতুৰে এখন যাদুৰ কিতাপ পালে আৰু সেই কিতাপখন জিলিকি আছিল। চতুৰে সেই যাদুৰ কিতাপখন খুলিলে আৰু সি পঢ়িলে যে লাইব্ৰেৰীৰ বাহিৰত এটা কুকুৰৰ পোৱালীয়ে ৰখি আছে। চতুৰে এইখিনি পঢ়ি আচৰিত হৈ গ'ল। সি লাইব্ৰেৰীৰ পৰা বাহিৰলৈ আহিল আৰু দেখিলে বাহিৰত সেই কুকুৰৰ পোৱালীটোৱে ৰখি আছে। চতুৰে সেই কুকুৰৰ পোৱালীটো দেখি বহুত আনন্দিত হ'ল আৰু সি কুকুৰৰ পোৱালীটোক কোলাত তুলি ল'লে। চতুৰ আকৌ লাইব্ৰেৰীলৈ ঘূৰি গ'ল আৰু সি সেই কিতাপখন নিজৰ বেগত ভৰাই ল'লে। ঘৰত গৈ চতুৰে আকৌ সেই যাদুৰ কিতাপখন খুলিলে আৰু এইবাৰ তাতে লিখা আছিল যে ঘৰৰ বাহিৰত তাৰ বন্ধু এজনে সহায় বিচাৰি আছিল। চতুৰে দৌৰি দৌৰি ঘৰৰ বাহিৰলৈ ওলাই আহিল আৰু বাহিৰত এজনী ছোৱালীয়ে চাইকেল চলাই আছিল। সেই ছোৱালীজনীৰ চাইকেলখন ক'ৰবাত খুন্দা লাগি তাই বাগৰি পৰিল। চতুৰে দৌৰি দৌৰি তাইৰ ওচৰলৈ আহিল। তুমি ভৰিত বহুত আঘাত পালা দেখোন। চতুৰে নিজৰ ঘৰৰ পৰা এটা বেণ্ডেজ লৈ আহিল আৰু সি আৰু টিনাৰ ভৰিখনত বেণ্ডেজটো লগাই দিলে। থেংক ইউ। তোমাক স্বাগতম জনাইছো। মই টিনা হয়। আৰু তুমি? মই চতুৰ। নাইচ টু মিট ইউ। আকৌ লগ পাম। চতুৰে আকৌ নিজৰ ঘৰলৈ ঘূৰি গ'ল আৰু সি আকৌ যাদুৰ কিতাপখন খুলি ল'লে। এইবাৰ কিতাপখনত লিখা আছিলে, তোমাৰ মা চিৰিৰ পৰা পৰিব ওলাইছে, তেওঁক বচোৱাগৈ। চতুৰে দৌৰি দৌৰি চিৰিৰ ওচৰ পালেগৈ আৰু সি চিৰিত পৰি থকা আটাইবিলাক মাৰ্বল জমা কৰিলে। যেতিয়া তাৰ মাক চিৰিৰে নামি আহিছিল আৰু তেওঁ সুকলমেই নামি আহিছিল, তললৈকে নামি আহিছিল, চতুৰ বহুত সুখী হৈছিল। এই যাদুৰ কিতাপখনৰ কাৰণেই চতুৰে বহুত মানুহক সহায় কৰিবলৈ আৰম্ভ কৰিলে। চাওঁতে চাওঁতে সকলোৱে চতুৰক ভাল পাবলৈ ধৰিলে আৰু সি সকলোৰে মৰমৰ হৈ পৰিল। চতুৰ এতিয়া ছুপাৰ হিৰো হৈ পৰিল।
যিকোনো ঘটনা ঘটাৰ আগতে সি বাধা দিয়ে। আৰু তাৰ ছুপাৰ পাৱাৰ আছিল তাৰ সেই যাদুৰ কিতাপখন। আৰু এনেদৰেই এখন কিতাপে চতুৰক এজন ছুপাৰ হিৰো বনাই দিলে। ময়ো ছুপাৰ হিৰো হ'ম। আৰু ময়ো আইতা। নিশ্চয় মোৰ শুনাহঁত। চতু এটা সৰু কিন্তু শকত ল'ৰা আছিল। চতুৰ সকলোতকৈ মন পচন্দৰ কাম খোৱাটোৱেই। চতুৱে সদায় খোৱা বস্তুবোৰৰ সপোনত বিভোৰ হৈ থাকে, যেন ধুনীয়া ধুনীয়া খোৱা বস্তুবোৰ তাৰ চাৰিওফালে ঘূৰি ফুৰে। তাৰ কেতিয়াবা এনেকুৱা লাগে যে সি বাৰ্গাৰ খাই আছে আৰু কেতিয়াবা পিজ্জা। চতুৱে সদায় ফাষ্টফুড খাই ভাল পাইছিল, কিন্তু চতুৰ মাকে তাক পৌষ্টিক আহাৰ দিছিল যাতে সি সদায় স্বাস্থ্যৱান হৈ থাকে। চতুৱে সেই পৌষ্টিক খাদ্যখিনি একেবাৰে পচন্দ নকৰে। সি সদায় সদায় সেইবোৰ খাই খাই আমনি পাই গৈছিল আৰু মাকৰ লগত কাজিয়া কৰিছিল। বহুতবাৰতো চতুৱে নুডলছ, চকলেট, বাৰ্গাৰ এইবোৰৰ কাৰণে জিদ ধৰিছিল আৰু সেইকাৰণে সি মাকৰ গালি খাইছিল। গালি খাই চতুৱে কান্দিবলৈ ধৰে। আৰু সি কান্দি কান্দি শুই গৈছিল। চতুৰ সপোনবোৰো তাৰ দৰে আচৰিত আছিল। সপোনত সি যাদুৰ খোৱাৰ পৃথিৱীলৈ গুচি গৈছিল, য'ত নুডলছবোৰ গছত লাগি আছিল, ধুনীয়া ধুনীয়া মৰ্টনৰ ফুল ওলাইছিল, জুচবোৰৰ নদী বৈ আছিল, বাৰ্গাৰবোৰৰ ঘৰ আছিল আৰু চকলেটৰ ৰাস্তা, আৰু এই খোৱাৰ পৃথিৱীখনত আছিল সৰু সৰু পৰী। চতু নিৰাশ আছিল। সি এজোপা নুডলছৰ গছৰ তলত বহুত দেৰি বহি আছিল। এজনী অকণমানি পৰীয়ে চতুক মন মাৰি বহি থকা দেখিলে আৰু তেওঁ তাৰ ওচৰলৈ আহিল। হেল্ল', কি হ'ল চতু, তুমি মন মাৰি কিয় আছা? আজি মাৰ লগত কাজিয়া হ'ল। মাৰ লগত কাজিয়া? কিন্তু কিয়? তেওঁ মোক সদায় শাক পাচলিয়ে খুৱায়। শাক পাচলিটো ভালেই হয়, সেয়ে তোমাক স্বাস্থ্যৱান কৰি ৰাখে। কিন্তু মই সদায় শাক পাচলি খাই থাকিব নোৱাৰোঁ। কিন্তু মোৰ বাৰ্গাৰ, পিজ্জা, নুডলছ, চকলেটহে খাব মন যায়। ঠিক আছে, তেন্তে এটা কাম কৰোঁ। তুমি মোৰ এই টিফিনটো লৈ যোৱা। ইয়াৰ পৰা তুমি মনে বিচৰা খাদ্য পাবা। ৰঙা টিফিনটোত মনে বিচৰা খাদ্য, নীলা বাকচটোত মনে বিচৰা মিঠাই। কিন্তু মনত ৰাখিবা, হালধীয়া টিফিনটো কেতিয়াও নুখুলিবা। চতুৱে সৰু পৰিজনীৰ পৰা যাদুৰ টিফিন বক্সটো লওঁতেই চতু সাৰ পাই গ'ল, আৰু তেতিয়া তাৰ হাতত যাদুৰ টিফিন বক্সকেইটা আছিল। চতুৱে বহুত ফূৰ্তি পালে। সি পটককৈ টিফিনকেইটা স্কুল বেগত ভৰাই থলে। চতু গৈ স্কুল পালেগৈ আৰু তাৰ মনটো অনবৰতে যাদুৰ টিফিন বক্সকেইটাৰ ওপৰত আছিল। আৰু সি বাট চাই আছিল কেতিয়া পানী খোৱা চুটিৰ বেল মাৰিব আৰু সি টিফিন খুলিব। তাৰ আগ্ৰহটো বাঢ়ি গৈ আছিল। সি ভাবি আছিল, আজি যাদুৰ টিফিনটোত এটা বাৰ্গাৰ আৰু এটা ডাঙৰ চকলেট থাকিব। তেনেকুৱাতে পানী খোৱা চুটিৰ বেল বাজিল। চতুৱে একেবাৰে প্ৰথমতে ৰঙা টিফিনটো খুলিলে আৰু তাত সি বাৰ্গাৰ পালে, আৰু তাৰ পাছত সি নীলা টিফিনটো খুলিলে আৰু তাত সি ডাঙৰ চকলেট এটা দেখিলে। চতুৰ ফূৰ্তি দুগুণ হৈ গ'ল আৰু এতিয়া চতু ফূৰ্তিত থাকিবলৈ ল'লে, কিয়নো সি এতিয়া সদায় মন পচন্দৰ খোৱা বস্তুবোৰ খাবলৈ পাইছিল, কেতিয়াবা নুডলছ, কেতিয়াবা গোলাপ জামুন। এতিয়া চতুৱে যি খাবলৈ বিচাৰিছিল তাকেই পাইছিল। এদিন চতুৱে তাৰ যাদুৰ টিফিন বক্স খুলিলে আৰু তাত সি পিজ্জা আৰু চকলেট কেক পালে, আৰু তাৰ পাছত তাৰ চকু সেই হালধীয়া টিফিনটোলৈ গ'ল। এই ৰঙা টিফিনটোত মই ভালপোৱা খাদ্য, নীলা টিফিনটোত মিঠাই, কিন্তু এই হালধীয়া টিফিনটোত কি থাকিব পাৰে বাৰু? কিজানি এই গোটেই খোৱা বস্তুখিনি হালধীয়া টিফিনটোতে নাইতো। চতুৱে হালধীয়া টিফিনটো খুলিলে আৰু তাৰ পৰা এটা চিকমিকাই থকা পোহৰ আহিল আৰু যাদুৰ টিফিনকেইটা নাইকিয়া হৈ গ'ল। চতুৱে একো বুজি পোৱা নাছিল যে তাৰ যাদুৰ টিফিন বক্সকেইটা কলৈ গুচি গ'ল। সেইদিনা ৰাতি চতু সোনকালে শুলে আৰু যাদুৰ খোৱাৰ পৃথিৱীখনলৈ গুচি গ'ল, আৰু তাত সি দেখিলে যাদুৰ টিফিনকেইটা বৰফেৰে ঢাক খাই আছিল আৰু অকণমানি পৰিজনী তাত থিয় হৈ আছিল
এই যাদুৰ টিফিন কেইটা ইয়াতে কেনেকে আহিল? মই তোমাক কৈছিলো নহয় হালধীয়া টিফিনটো কেতিয়াও নুখুলিবা, কিন্তু তুমি মোৰ কথা নুশুনিলা। হালধীয়া টিফিনটো খোলাৰ কাৰণে এই টিফিনবোৰ যাদুৰ পৃথিৱীলৈ ঘূৰি আহিল। এতিয়াৰ পৰা তুমি কেতিয়াও মনে বিচৰা খাদ্য নেপোৱা। সৰু পৰীজনীৰ কথা শুনি চতু আকৌ নিৰাশ হৈ গ'ল। এতিয়া সি তাৰ ভুলটো উপলব্ধি কৰিলে আৰু সি এতিয়া বুজি পালে যে লোভ বিৰাট বেয়া বস্তু। হাই, মই শাইনি। যদি আপোনালোকে মোক কেনেদৰে চাই থাকিব বিচাৰে তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু এই চেনেলটোকো ছাবস্ক্রাইব কৰিব।